ফিন একাডেমিলৈ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম। আজি আমি এনালাইচিছ কৰিম মানডে মানে 9 ডিচেম্বৰৰ কাৰণে নিফটি বেংক নিফটি এনালাইচিছ। আজিৰ দিনটো এটা এক্সপায়াৰি হোৱাৰ পিছত আজিৰ দিনটোত অপশ্যন ৰাইটাৰৰ দিন আছিল। যোৱাকালি ভিডিঅ'ত জনাইছিলোঁ যে RBI মনিটাৰী পলিচি আছে, গতিকে বেছি এনালাইচিছ কৰি লাভ নাই। আৰু প্ৰেডিকশ্যন এনেকুৱা আছিল যে অপশ্যন ৰাইটাৰৰ দিন হ'ব। চ' তেনেকুৱা হ'ল, অপশ্যন ৰাইটাৰৰ দিন গোটেই দিনটো এনেকৈ আপ ডাউনে হৈ আছে। ছুইঙো বেছি ডাঙৰ অহা নাই। RBI মনিটাৰী পলিচিত সাধাৰণতে ছুইং বহুত আহে, কিন্তু আজি ইমান ডাঙৰ ছুইং অহা নাই। কিন্তু এটা কথা মই আপোনালোকক জনাওঁ এতিয়া যে মাৰ্কেটখনে এতিয়া অলপমান ডিষ্ট্ৰিবিউশ্যন ফৰ্মত আছে। চ' এতিয়া মাৰ্কেটখন চলি আছে ট্ৰেডিং মানে মেণ্টেলিটিত, ঠিক আছে। এতিয়া মানে সেই আগৰ যিটো মানে FI ফাণ্ড আহিছে হয় 8,000 crore, কিন্তু সেইটো অলপমান বহুত কিবা কিবি পজিশ্যন আছিল, সেইবোৰ মেনেজ কৰিবৰ কাৰণে 8,000 crore FI বাইং ফিগাৰ আহিছে। কিন্তু আমি সিমানখিনি ভিতৰলৈকে গৈ পেলাই লাভ নাই। ইয়াতে ভিডিঅ'ত যদি ডিছকাছ কৰিব যাওঁ তেনেহ'লে বহুত দীঘল হ'ব। কিন্তু এনেকুৱা যেতিয়া লাগি আছে মাৰ্কেটখনে এতিয়া এই যিটো যোৱাকালি যিটো মানে য'ৰ পৰা মাৰ্কেটখন ওপৰত উঠাইছিল ন, সেইটো যিটো এৰাউণ্ড 24,400 ইয়াৰ পৰাই মাৰ্কেটখন উঠাইছিল যোৱাকালি। চ' সেইখিনিলৈকে আৰু এবাৰ আহিব পাৰে মাৰ্কেট। চ' কেতিয়া আহে ক'ব নোৱাৰি, বোধহয় আমাৰ আৰু দুটামান দিন মাৰ্কেটখনে কি কৰিব, এনেকৈ আপ ডাউন হৈ থাকিব। অলপ বেছি আপ ডাউন হৈ পেলাই লাষ্টত তললৈকে পেলাই দিব পাৰে। এইটো কেতিয়া হয়, 10 তাৰিখো হ'ব পাৰে, বা এইটো লেভেলৰ যিটো আছে ন, এইটো লেভেলৰ পৰাই যিবোৰ স্পেকুলেশ্যন আৰম্ভ হৈছিল, গতিকে ইয়াতে আৰু এবাৰ আহিব মাৰ্কেটখন। চ' আমি সেইটোৰ কাৰণে ৰেডি থাকিব লাগে। আৰু যিবোৰ বোধহয় সোমবাৰে ইণ্ডেক্স ৰেঞ্জ বাউণ্ড থাকি পেলাই ষ্টকছবোৰ যিবোৰ বহুত ওপৰত উঠি আছিল, সেই ষ্টকত লিকুইডেশ্যন হ'ব পাৰে। আৰু লাষ্টলৈকে কি হ'ব, মাৰ্কেটখন ষ্টকত যেতিয়া আপোনাৰ ডিষ্ট্ৰিবিউশ্যন হৈ যায়, তেতিয়া লাষ্টত নিফটিয়ে যিটো তলত পৰিব লগা আছে সেইটো তলত পেলাব। চ' আজি ষ্টকত অলৰেডি লিকুইডেশ্যন ষ্টাৰ্ট হৈ গৈছে। আমাৰ কিছুমান পজিশ্যন আছিল, আমি কিছুমান শ্বৰ্ট পজিশ্যন ক্ৰিয়েট কৰিছোঁ। IRB হওক, জমেটোতো যোৱাকালিৰ পৰাই আছে। এনজেলত আজি প্ৰফিট বুক কৰিছোঁ। অলৰেডি যোৱাকালি শ্বৰ্ট পজিশ্যন লৈ গৈছিলোঁ, ইণ্ডিয়া হোটেল এইবোৰ। তাৰপিছত CDSL আগৰ পৰাই আছে, হিনপেটটোত শ্বৰ্ট কৰা আছে অলপ। চ' যিমান PSU ষ্টক আছে সেইবোৰত অলপমান আমি শ্বৰ্ট পজিশ্যন বনোৱা আছে। কাৰণ অলৰেডি ষ্টকবোৰত প্ৰথমতে মুভমেণ্ট আহে। আমি এটা এক্সপেক্টেশ্যন ৰাখি থৈছোঁ যে এই মাৰ্কেটখনৰ এতিয়া নেক্সট উইক মাৰ্কেটখনে এটা বক্স এটা বনাই দিব। গতিকে আমি যিহেতু আজি ওপৰৰ ৰেঞ্জত আছোঁ, গতিকে মানডেটো নকওঁ, বাট তলৰ ৰেঞ্জ এটা আহিব লাগে। সেই তলৰ ৰেঞ্জ আহিলে আমি আকৌ বাই কৰিম। কিন্তু এতিয়ালৈকে আমি যিহেতু ওপৰৰ ৰেঞ্জত আছে, সেইকাৰণে আমি ওপৰৰ ৰেঞ্জত কি কৰিলোঁ, লংবোৰ এক্সিট মাৰিলোঁ। আৰু আজি যোৱাকালিয়ে শ্বৰ্ট বনাইছোঁ, যেনেকৈ এনজেলত প্ৰফিট বুক হৈছে, আৰু CDSLতো আমি অলপ এড কৰিছোঁ। আৰু আজি আৰু অলপ যেতিয়া কিছুমান ষ্টক ওপৰত গৈছে, আৰু কিন্তু ইণ্ডেক্স আপোনাৰ তলত আছে, গতিকে বুজি পালোঁ যে শ্বৰ্ট আৰু এড কৰিব লাগে। চ' শ্বৰ্ট আৰু এড কৰিছোঁ। এতিয়া লংখিনি একেই আছে, লংখিনি পিছত দেখা যাব, কিন্তু আমি আজি অলপমান শ্বৰ্ট আৰু এড কৰি দিছোঁ। যদি মানডেৰ কথা কওঁ, মানডে কি হ'ব পাৰে, মানডে একে বেছি মুভমেণ্ট নিদিব ইণ্ডেক্সত। এই ষ্টকত এক্সিডেণ্ট আহিব পাৰে কিছুমান ষ্টকত, কিন্তু এই যিটো আপোনাৰ এটা ডাঙৰ এটা ৰেড কেণ্ডেল, সেই ৰেড কেণ্ডেলডাল আমি কেতিয়া আহে নাজানো, কিন্তু সোমবাৰ, মঙলবাৰ, বুধবাৰ অহা সপ্তাহত আহিব লাগে। আৰু উইকলি যদি চাওঁ, এইটো ডাঙৰ এটা মানে গ্ৰীণ কেণ্ডেল বনাইছে, কিন্তু নেক্সট উইক অলপমান ৰেঞ্জ বাউণ্ড হৈ যাব। এটা ৰেড কেণ্ডেল এনেকুৱা হ'ব পাৰে, ঠিক আছে, উইকটোত। তো ইয়াৰ লোৱাৰ ৰেঞ্জ 24,400 তেনেকুৱা হ'ব। হায়াৰ ৰেঞ্জ অলৰেডি আমি জনাইছোঁ। আজিৰ যিটো হাই সেইটো এৰাউণ্ড 720 মান আছিল বোধহয়। য়েছ, সেইটোতো এক্সট্ৰিম হাই, সেইটোতো লং পজিশ্যন এক্সিট মাৰা গৈছে। একচুৱেল মানে হায়াৰ ৰেঞ্জ আছিল আজিৰটো 750। চ' 750 এইটো অলপমান হাই হ'ব। আৰু বোধহয় নেক্সট যিটো লোৱাৰ লেভেল এনেকুৱা হ'লে 400 বুলি ধৰি লওক। এইখিনি এতিয়া ট্ৰেডিং এতিয়া কৰিব যদি চায়, তেনেহ'লে অপশ্যন ৰাইটাৰৰ কাৰণে ভাল দিন আহি আছে। কিন্তু অপশ্যন বায়াৰ্ছৰ কাৰণে অলপমান ৱেইট কৰিব লাগিব, সেইটোৱে। আৰু ষ্টকছবোৰত মই অলপমান শ্বৰ্ট পজিশ্যন বনাইছোঁ, চাওঁ এতিয়া কি হয়। কিন্তু বেংক নিফটি যদি চাব যায়, বেংক নিফটি অলৰেডি ষ্টাৰ্ট দিছেই। যিটো আমি কালি এটা কথা জনাইছিলোঁ যে ওপৰলৈকে গৈ পেলাই প্ৰফিট বুকিং আহিব পাৰে, কিন্তু অলৰেডি বেংক নিফটিয়ে কি কৰিছে,
উইকনেছ ষ্টাৰ্ট কৰি দিছে, এইটো উইকি ছিগনেল হয়, বেংক নিফটিত অলপমান আহিব প্ৰব্লেম। চ' ইমানখিনিয়ে। ভিডিঅ'টো আপোনাৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু এটা কথা, বহুতে কমেণ্ট ছেকশ্যনত সুধিছে এইটো কেনেকৈ শিকিব পাৰি বা কেনেকৈ এইবোৰ জ্ঞান ল'ব পাৰি। চাওক, কিছুমান বস্তু আছে, মই মাৰ্কেট ইনফ্ৰাষ্ট্ৰাকচাৰৰ বস্তুটো আপোনালোকে জানিব লাগিব, মাৰ্কেট কেনেকৈ মানে ৰিয়েকশ্যন হয় বা এইবোৰ। আৰু এটা প্ৰশ্ন আছিল কি ATM কি হয়, ITM কি হয়, এইবোৰ আমি পিছত জনাম। ডেল্টা সেইবোৰ পিছত জনাম। কিন্তু আপোনালোকে যদি জানিব খোজে, চাওক মাৰ্কেট ইমানে মানে এটা বিশাল এটা হয়, এমাহতে শিকিব নোৱাৰে। এইটো যদি আপোনালোকে কোৰ্চো লয় ন, কোৰ্চ ল'লেও প্ৰায় এবছৰৰ কোৰ্চ ল'লেহে কিবা এটা মানে ফাইদা হয়। ফাইদা নহয় মানে কি কয়, ঠিক আছে বস্তুটো শিকি যাব, এমাহতে শিকি যাব হয়, কিন্তু মাৰ্কেটৰ বহুত চাইকেল আছে। কনচলিডেটেড মাৰ্কেট আছে, বুলিছ মাৰ্কেট আছে, বিয়াৰিছ মাৰ্কেট আছে, সেইটোতো মাৰ্কেটৰ চাইকেল হয়। আৰু তাৰ লগতে ট্ৰেডিঙৰো চাইকেল আছে। এতিয়া অপশ্যন যোৱা 2 বছৰ অপশ্যন বায়াৰ্ছৰ কাৰণে ডিল আছিল, এতিয়া লাহে লাহে অপশ্যন চেলিঙৰ কাৰণে আহিব। যেতিয়া ইণ্টাৰেষ্ট ৰেট কমি যায়, তেতিয়া অপশ্যন প্ৰিমিয়ামৰ দামো মানে কমি যায়, বা অপশ্যন এইবোৰ বহুত কিবা কিবি আছে। তো আৰু যদি মানে যিহেতু ফাইনেন্সৰ এইটো হৈছে শ্বেয়াৰ মাৰ্কেটৰ ফাইনেন্সৰ বিষয় ন, গতিকে বহুত বস্তু ইয়াতে ইনক্লুড আহি যায়। ৰেপ' ৰেট যদি বাঢ়ি যায়, প্ৰিমিয়ামৰ দামো বাঢ়ি যায়, বা মাৰ্জিনো বেছি লগা হৈ যায়। তো এইবিলাক ভলেটিলিটিৰ কথাটো আছে, এই বহুত বস্তু জানিব লগা আছে। এতিয়া এইবোৰ ভিডিঅ'ত শিকাব নোৱাৰি, বা এনেকুৱা কিছুমান কুৱেশ্যন আহি যায়, লাইভ মাৰ্কেটত কুৱেশ্যনবোৰ আহি যায়, ঠিক আছে। এতিয়া সেইবোৰ কোনোৱে আপোনাক মানে কোৰ্চত শিকাবই নোৱাৰে সেইবিলাক। আপুনি মোৰ লগত যদি এনি টাইম থাকে, তেতিয়া মই বুজাই দিব পাৰিম, কিন্তু আৰু সেইবোৰ কোৰ্চতো কেতিয়াও নহয়। তেনেকুৱা বুজোঁ মাৰ্কেট। আমি এইটো চেনেলটো এইকাৰণে দিছোঁ যে এটলিষ্ট কি হয় মানে এটা জাষ্ট 1 or 2% মানৰ এটা মানে নলেজ যদি দিব পাৰোঁ, সেইটোৱে। আৰু আমি এইটো মানে এইটো ইউটিউব চেনেল ফ্ৰীতে দিয়া গৈছে। মানে কি হয়, আমাৰ চবে ভাবিব পাৰে বোলে ফ্ৰীতে আৰু এইবোৰ শিকাই আছে কিয়। মেইন কথাটো হৈছে মানে আমাৰ যিবিলাক মানে গাইডলাইনছ আছে ন, গাইডলাইনছ মতে আপুনি ব্ৰ'কাৰেজ ইনকামৰ এটা যিটো হয়, সেইটোৱে ইনকাম আমাৰ। চ' তাৰ কাৰণে ব্ৰ'কাৰেজ আমাৰ আণ্ডাৰত যদি আপোনালোকে মানে এইটো লয়, একাউণ্ট খোলে, তেনেহ'লে তাৰ কিবা এটা % আমি পাওঁ। তো সেইটোৱে আমাৰ, তাৰ বাহিৰে বেলেগ একো আমাৰ কোনো এক্সট্ৰা ইনকাম নাথাকে। কোৰ্চটো আমি এই কোৰ্চৰ কথাটো আমি ভাবাই নাই। মানে কোৰ্চ বস্তুটো যদি চাব যায়, তেনেহ'লে কমপ্লিটলি বেলেগ মানে প্ৰস্পেক্ট আহি যায়। আৰু আমি এনেকুৱা মানুহ যে আমি ট্ৰেডিং যিবোৰ কৰোঁ, সেইবোৰ মানে সেইটো পৰ্টফলিঅ' মেনেজ যিখিনি কৰিব লাগে, তাত বহুত দায়িত্ব থাকে। এতিয়া প্ৰি ৰেকৰ্ডেড ভিডিঅ' বা সেই হিচাপে কোৰ্চ এটা দিব পাৰে, কিন্তু তাত আৰু গোটেইখিনি আপুনি এইটো কভাৰ কৰিব নোৱাৰে। বেছিকখিনিয়ে কোৰ্চ হিচাপে দিব পাৰি, তাত এটা মিনিমাম চাৰ্জ এটা ল'ব পাৰোঁ। কিন্তু গোটেই মাৰ্কেটখন যদি শিকাব যাওঁ, তেনেহ'লেতো সেইটো আৰু আপুনি চাওক, সেইটোতো বহুত খৰচা আহি যায়। আৰু মেইন কথাটো হৈছে মোৰ নিজৰ পৰ্টফলিঅ'টো এনেকুৱা মেনেজ কৰিব লাগে, তো এইটো অলপমান দিগদাৰ হৈ যায়। বাকী টেকনিকেলছ হওক, এইবোৰত ছাপৰ্ট, ৰেজিষ্টেঞ্চ, কিবা কিবি সেইবিলাক কোৰ্চ আমিতো কৰিব নাযাওঁ। সেইবোৰতো ইউটিউবত চবতে ফ্ৰী আছেই, আৰু সেইবোৰেদি মাৰ্কেটত ট্ৰেডো কৰিব নোৱাৰি। তো কথাটো এইটোৱে, মানে শিকোৱা বস্তুটো হৈছে বহুতে বেলেগ। ইমানখিনিয়ে ভিডিঅ'টোত। থেংক ইউ, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব।